Buena rabia. Aji video to bom thamaka hobo. Karon aji to only unboxing video. Aru surprise gift eta ase. Only mur nohoy baru. Piliye bohut dinor pora mane cover video bilak kora nai. Mane bohuta cover video bilak sai bhal pai tai. Gotike camera camera nai belegor camera camera ani video kori thakba lage. Mane mobile re olop bhal dore camera koribo iccha jay. Gotike gotei khini etie khuli nokou. আপোনালোক দেখাই আছো ভিডিওটো আৰু পিলি লৈকে এটা বহুত ধুনীয়া গিফট আনছো ডেৰি মিল্ক ওয়া পিলি আ আ আ আ বস্তু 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 লৈছ এটা এই ৰ দেখছা কি বস্তু এই খাবাল এডো তই সাপি লব লাগিব সাপি লব লাগিব ভাগি না লৈ বেন লগে তো ভাগি না একদম স্টপ নে তো মানুহক দেখাব লাগবো কি বস্তু আনছো আমি বস্তু চাব মানুহ ৰখি থাকবো দেখে দি পিছে কি বস্তু এইটো নামটো কৈ দি ভালকে দেখে দি এনেকে মৃগাংক আনবক্সিং কৰি দেখাব পিলিয়ে আনবক্সিং কৰিব পিলি হাতেদি মৃগাংক বুজাই দিব ধুনীয়াকে দে মই বুজাই দিওঁ ফাৰ্ষ্ট এইটো হল আমাৰ 3SS গিম্বেল এইটো মোবাইলৰ কাৰণে হয় এইটো মোবাইল গিম্বেল ইয়াত ছবি অঁকাই আছে এইটো ষ্টেবিলাইজাৰ ফৰ স্মাৰ্টফোন লিখা আছে মানে আমি যেতিয়া মোবাইলেৰে ভিডিঅ' কৰোঁ তাত যিটো কপে বা দৌৰিলে কপে সেই বস্তুটো মেইনটেইন কৰিব ই খুব ধুনীয়া ডিজিটেক কোম্পানীৰ হয় একদম ধুনীয়া ব্ৰেণ্ড হয় এইটো আৰু ইয়াৰ মডেল নম্বৰ হৈছে DGS005 আপোনালোকে নেটত মাৰি চালেও গম পাব দাম প্ৰাইচ গোটেইখিনি ইয়াত এতিয়া আমি মেনশ্যন নকৰোঁ বাৰু দেখাত খুব ধুনীয়া গিটাৰ আকৃতিত এইটো বনাই দিয়া হৈছে আৰু এইটো হ'ল ষ্টেণ্ড আপোনালোকে এনেকে বহাই কিনে গিম্বলটো ইয়াত ষ্টেণ্ড কৰিব পাৰিব আৰু এইটো হৈছে ফিতা এইটো আপোনালোকে গিটাৰৰ টাইপত এইটো ইয়াত অপশ্যন আছে ইয়াত লগাব ইয়াৰ এডাল ইয়াত লগাব লগে গলত আলাই কিনে আৰু এইখন হ'ল মেনুৱেলখন আপুনি যদি নাজানে তাত ইয়াত কেনেকৈ ইউজ কৰে কি এ টু জেড লিখাই আছে আপোনালোকে এখন পঢ়ি চালে গম পাব ইম্পৰ্টেণ্ট নোটছ এইখিনি দৰকাৰী এইখিনি জানি ল'ব লাগিব এইখন চলোৱাৰ আগতে কেনেকুৱা লাগিছে আপোনালোকে প্লিজ এটা কমেন্ট কৰক মুড চুইচ এইটো কি মুডত কৰি লৈ আপুনি এইটোৰ পৰা জনাব পাৰিব আৰু এইটো পাৱাৰ অফ অন কৰা আৰু এইটো তোমাৰ কণ্ট্ৰল তুমি এনেকে নিব লাগে এইটো এনেকে নিব লাগে এইটো ওপৰত নিব লাগিলে এইটো ওপৰত নিব লাগিলে মোবাইল চাৰ্জ দিয়া হয় এইটো আৰু এইটো আপোনালোকে এইটোৰে আপুনি আপোনাৰ মোবাইলটো চাৰ্জ দিব পাৰে এই এইটোৰ পৰা মোবাইলো চাৰ্জ দিব পাৰে পাৰি নেকি এইটোৰ পৰা আপোনালোকে ডাইৰেক্ট মোবাইলো চাৰ্জ দিব পাৰিব আৰু এইটো চাৰ্জ দিয়াৰ কাৰণে এইটো আৰু এইটোৰ পৰা মোবাইলটো যেতিয়া আপুনি ভিডিঅ' কৰিছে চাৰ্জ কমি আছে এইটোৰ পৰা ডাইৰেক্ট চাৰ্জ দিব পাৰিব অ' আচ্ছা মানে এইটো পাৱাৰ বেংক টাইপ হৈ যাব পাৱাৰ বেংক টাইপ হৈ যাব এক গুলি দুই চিকাৰ মানে এইটোৰ চাৰ্জ খিনি মোবাইলৰ ইলেক্ট্ৰনিক পাৱাৰ কৰিব পাৰি আচ্ছা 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 বঢ়িয়া এবাৰ পিলিৰ কভাৰ সং আৰু হাতেদি নহয় আৰু পুৰা মানে গিম্বলেদি মানে হ'ব আৰু পিলিয়া কেনকে নাচে এটা পিলিৰ কথা প্ৰেক্টিচ কৰছা নাই অ প্ৰেক্টিচ কৰ কভাৰ সং লাগ দিব লাগিব না এডাল ইউজ কৰিম আৰু এডালৰ 1 ইয়াৰ ৱেণ্টি আছে এতিয়া আমাৰ নতুন মোবাইল গিম্বলৰে মানে মৃগাংকই পিলিক এটা বেলেগ মোবাইলেদি ভিডিঅ' এটা কৰি কিনে দেখাব আপোনালোকক কেনেকৈ কৰে কৈছি এইটো ষ্টেবিলাইজেশ্যনটো কৰি কিনে আমি পাৱাৰটো অন কৰিব লাগিব পুছ কৰি ধৰি থাকিব লাগিব পাৱাৰটো অট'মেটিক অট'মেটিক ঘূৰি যাব আহি গৈছে এতিয়া আপুনি ইয়াৰ পৰা কণ্ট্ৰল কৰিব পাৰিব
আৰু এইডাল মানে ইউজ কৰিবৰ কাৰণে মোবাইলত এটা এপছ ডাউনলোড কৰিব লাগে গিম্বল প্ৰো বুলি হেইটো এপছটো ইনষ্টল কৰি উঠি ইয়াৰ লগত সেটিংছটো মিলাই লব লাগে তে ভিডিও বিলাক চাব আৰু আপোনালোকৰ বহুত মৰম চেনে আশীৰ্বাদৰ কাৰণে মানে লবৰ কাৰণে সক্ষম হৈছো যাতে ভিডিও বনাইছো আপোনালোকক ভিডিওয়ে দেখাম ভালদৰে কৰিব আমাৰ ইচ্ছা যায় আৰু ভাল হলে বেয়া হলে গোটেইখিনি কমেন্ট কৰি জনাব মানে বিলি ও বিলি যদি ভিডিওটো ভাল লাগিলে লাইক কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিব জুনা দেৱিয়া